বন্ধুবান্ধৱসকল ভিডিঅ'টো আগবঢ়াৰ আগতে আপোনালোকক এটা স্ক্ৰীনশ্বট দেখাই দিছোঁ ইয়াত $200 $200টো যদি আমি ইণ্ডিয়ান ৰুপিজ বা ইণ্ডিয়ান টকা হিচাপত আমি কনভাৰ্ট কৰোঁ তেনেহ'লে প্ৰায় 16,000 টকা বন্ধুবান্ধৱসকল এই যে $200টো বা 16,000 টকাটো মই কোনো ধৰণৰ কাম কৰিব পৰা নাই মই ফেচবুক ইউজ কৰিয়ে পাইছোঁ বন্ধুসকল আপোনালোকে যদি ফেচবুক ব্যৱহাৰ কৰে ফেচবুকত পেজে হওক বা ফেচবুকত প্ৰফাইল হওক আপোনালোকে জাষ্ট ফেচবুক ব্যৱহাৰ কৰিলে আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিবলৈ আপোনালোকে আৰম্ভ কৰিব পাৰিব নমস্কাৰ বন্ধুসকল মই ৰাহুল আপোনালোকক স্বাগতম জনাইছোঁ এছএমকে চেপ্টাৰ অন্যত ভিডিঅ'ৰ মাজলৈ বন্ধুসকল এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে যদি আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিব বিচাৰে বা আপোনালোকে ফেচবুক ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে অতি সহজতে ফেচবুকৰ পৰা টকা ইনকাম কৰিবলৈ আপোনালোকে আৰম্ভ কৰিব পাৰিব বন্ধুসকল ভিডিঅ'টোৰ মাজলৈ আগবঢ়াৰ আগতে আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট যদি আপোনালোকে মোৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনত দবাই থৈ দিব আৰু এনে ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলতে পাব বলক বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ বন্ধুবান্ধৱসকল আপোনালোকে যদি ফেচবুক ব্যৱহাৰ কৰে বা আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিব বিচাৰে নাইবা আপোনালোকে বহুত দিন ধৰি ফেচবুক ব্যৱহাৰ কৰি আহিছে কিন্তু আপোনালোকে ফেচবুকৰ পৰা কোনো ধৰণৰ টকা পোৱা নাই তেনেহ'লে এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিবলৈ আপোনালোকে আৰম্ভ কৰিব পাৰিব বন্ধুসকল যোৱা বিগত 5-6 মাহ ধৰি মই এই ইউটিউব চেনেলটোত ভিডিঅ' বনাই আহিছোঁ ফেচবুকৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব পাৰি এই টপিকটোৰ ওপৰত মোৰ ভিডিঅ'বোৰৰ আপোনালোকে ভালেখিনি আপোনালোকে মৰম দেখুৱাইছে কিন্তু বহুতৰ কমেণ্ট আছে যে তেওঁলোকে ফেচবুকত কেনেকৈ কি কৰিলে তেওঁলোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিব পাৰিব এইবোৰ কথা তেওঁলোকে বুজি পোৱা নাই চ' বন্ধুসকল মই ভাবিলোঁ আজিৰ পৰা এই ভিডিঅ'টো মই আপোনালোকক একদম সহজ সৰলভাৱে কেনেকৈ ফেচবুকত কি কৰিলে ফেচবুকৰ পৰা কেনেকৈ ফেচবুক মনিটাইজ কৰি ফেচবুকৰ পৰা টকা ইনকাম কৰিব পাৰি এই টপিকটোৰ ওপৰত একদম বহলাই মানে একদম সহজ সৰলভাৱে ভিডিঅ' বনাই যাম যাতে আপোনালোকে বুজি পায় আৰু আপোনালোকে সেইবোৰ ষ্টেপ ফ'ল' কৰি আপোনালোকৰ ফেচবুকটো মনিটাইজ কৰি আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিবলৈ আৰম্ভ কৰিব পাৰিব আপোনালোকে অতি সহজ সৰলভাৱে এই ভিডিঅ'টো চাই যাওক আৰু আপোনালোকে মই কথা দিছোঁ আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে ফেচবুকৰ পৰা টকা উপাৰ্জন কৰিবলৈ আপোনালোকে আৰম্ভ কৰিব পাৰিব যিসকলে সঁচাকৈ ফেচবুকৰ পৰা টকা ইনকাম কৰিম বুলি ভাবিছে বা যিসকলে বহু দিন ধৰি ফেচবুকত কাম কৰি আছে কিন্তু তেওঁলোকে ফেচবুকৰ পৰা টকা উপাৰ্জন কৰিবলৈ সক্ষম হোৱা নাই চ' বন্ধুসকল ফেচবুকটো এনেকুৱা এটা বস্তু নহয় যে আপোনালোকে ফেচবুকটো অ'পেন কৰিছে আপোনালোকে তাতে ভিডিঅ' বনাইছে আৰু আপোনালোকে লাখ লাখ টকা উপাৰ্জন কৰিছে বন্ধুসকল ফেচবুকৰ পৰা টকা উপাৰ্জন কৰিবলৈ হ'লে ফেচবুকৰ বিষয়ে অলপমান জানিব লাগিব যেনেকৈ ফেচবুক মনিটাইজেশ্যন মানে কি ফেচবুক মনিটাইজেশ্যন কেনেকৈ কৰে ফেচবুকৰ লগত বেংক একাউণ্ট লিংক কেনেকৈ কৰে ফেচবুকৰ ভিডিঅ' কেনেকৈ আপলোড কৰে ফেচবুকৰ ভিডিঅ' টাইটেল ডিছক্ৰিপশ্যন SEO মানে কি চ' বন্ধুসকল এইবোৰ কথা আপোনালোকে জানিব লাগিব চ' বন্ধুসকল আপোনালোকে যদি এইবিলাক কথা নাজানে তেনেহ'লে আপোনালোকৰ বাবে কেইটামান মই পইণ্ট হিচাপে এইবিলাক বিষয়বস্তুৰ বিষয়ে অলপমান বহলাই আলোচনা কৰিবলৈ এটা কেইটামান মই পইণ্ট বাছি ওলাইছোঁ সেই পইণ্টকেইটা মই আপোনালোকক কৈ যাম চ' বন্ধুসকল আপোনালোকে যদি সঁচাকৈ ফেচবুকৰ পৰা টকা ইনকাম কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব লাগিব কিয়নো মই যিবিলাক পইণ্টৰ বিষয়ে আজি মই আলোচনা কৰিম আপোনালোকৰ লগত সেই পইণ্টবিলাকৰ বিষয়ে অলপমান বহলাই জানিব লাগিব আৰু সেইবিলাক বস্তু বহলাই জানিবলৈ হ'লে অসমীয়াত মোৰ চেনেলটোৱে ছাবস্ক্ৰাইব কৰিব লাগিব কিয়নো মোৰ এই চেনেলটোত এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ সদায় আপলোড হৈয়ে থাকে আৰু আপোনালোকে জানি বুজি আপোনালোকে অতি সহজ সৰলভাৱে অতি কম সময়ৰ ভিতৰতে আপোনালোকে যিকোনো প্লেটফৰ্মৰ জৰিয়তে আপোনালোকে টকা উপাৰ্জন কৰিবলৈ আপোনালোকে সক্ষম হ'ব বলক বন্ধুসকল এতিয়া মই বনোৱা পইণ্টবিলাক কি বা আপোনালোকে জানিবলগীয়া অতি গুৰুত্বপূৰ্ণ কথাবোৰ কি এতিয়া আপোনালোকৰ লগত অলপমান আলোচনা কৰোঁ বন্ধুসকল ফেচবুকৰ লগত জানিবলগীয়া কথা বহুত আছে কিন্তু তাৰে ভিতৰত মেইন পইণ্ট বা মেইন বিষয়বস্তুবিলাকহে আজি মই আপোনালোকৰ আগত আলোচনা কৰিম চ' বন্ধুসকল প্ৰথম কথাটো হৈছে ফেচবুক মনিটাইজেশ্যন বন্ধুসকল ফেচবুক মনিটাইজেশ্যন কি হয় এইবিলাক কথা আমি প্ৰথমতে জানিব লাগিব যিটো প্ৰথম অপশ্যন বা প্ৰথম পইণ্টত মই নোট কৰিছোঁ ফেচবুক মনিটাইজেশ্যনৰ বিষয়ে আমি অলপ বহলাই আলোচনা কৰিম তাৰপিছত দ্বিতীয় অপশ্যনটোলৈ আছে ফেচবুক মনিটাইজেশ্যন এলিজিবিলিটি য'ত আমি জানিম ফেচবুক মনিটাইজ কৰিবলৈ হ'লে আপোনালোকৰ ফেচবুকত কি থাকিব লাগিব কিমান ফেন ফলোয়িংছ থাকিব লাগিব আৰু ফেচবুক মনিটাইজৰ কাৰণে কেনেকৈ এপ্লাই কৰিব লাগে এইবিলাক কথা আমি ছেকেণ্ড পইণ্টত জানিম এতিয়া থাৰ্ড পইণ্টটো হৈছে ফেচবুক মনিটাইজেশ্যন কেটেগৰী এণ্ড আপোনালোকৰ ক্ৰাইটেৰিয়া চ' বন্ধুসকল আপোনালোকতো জানে ফেচবুকত বহুকেইটা মনিটাইজেশ্যন অপশ্যন আছে যেনেকৈ আপোনালোকৰ ষ্টাৰ মনিটাইজেশ্যন এড অন ৰিলছ তাৰপিছত আছে আপোনালোকৰ বোনাছ তাৰপিছত আছে আপোনালোকৰ ইনষ্টিমেট চ' বন্ধুসকল এইবিলাক আপোনালোক যেইকেইটা আপোনালোকে ষ্টাৰ মনিটাইজেশ্যন কিবা কিবি মনিটাইজেশ্যন অপশ্যন আছে সকলোৰে মনিটাইজেশ্যন ক্ৰাইটেৰিয়া মানে চৰ্তবিলাক বেলেগ চ' বন্ধুসকল আমি এই অপশ্যনটো থাৰ্ড নম্বৰ অপশ্যনটো আমি শিকিম ফেচবুকৰ মনিটাইজেশ্যন কোনটো মনিটাইজেশ্যন কি চৰ্ত থাকিব লাগে কিমান ফেন ফলোয়িং থাকিব লাগে আৰু কোনটো মনিটাইজ কৰিলে কিমান টকা কিমান ভিউজত কেই টকা পায় এইবিলাক আমি থাৰ্ড নম্বৰ অপশ্যনটোত বা থাৰ্ড নম্বৰ পইণ্টত আমি আলোচনা কৰিম তাৰপিছত আছে আমাৰ ফ'ৰ্থ নম্বৰ অপশ্যনটো আছে ফেচবুক মনিটাইজেশ্যন ৰুলছ এণ্ড পলিচি চ' বন্ধুসকল ফেচবুক মনিটাইজ কৰিবলৈ হ'লে ফেচবুকৰ কিছুমান নিয়ম নীতি থাকে চ' সেই নিয়ম নীতিবিলাক যেতিয়া আমি মানি চলিম তেতিয়াহে আমি একদম সহজ সৰলভাৱে ফেচবুকটো আমি মনিটাইজ কৰিব পাৰিম আৰু যদি আমি এইবিলাক ৰুলছ ৰেগুলেশ্যন বা ক্ৰাইটেৰিয়া আমি মানি নচলোঁ তেনেহ'লে আপোনালোকে ফেচবুক মনিটাইজ কৰাৰ পিছত হয়তো আপোনাৰ ফেচবুকটো ডিএক্টিভ ডিলিট বা ছাছপেণ্ডো হ'ব পাৰে সেইকাৰণে কৈছোঁ আপোনালোকে এইবিলাক যে ফেচবুক ৰুলছ এণ্ড ৰেগুলেশ্যন তাৰপিছত আপোনালোকৰ ক্ৰাইটেৰিয়া এইবিলাক কথা জানিব লগা বহুত দৰকাৰ তাৰপিছত আছে আপোনালোকৰ
5th নম্বৰ অপশ্যনটো আছে বা 5th নম্বৰ পইণ্টটো আছে ফেচবুক ভিডিঅ' আপলোডিং এণ্ড SEO য'ত আমি শিকিম ফেচবুকত ভিডিঅ' আপলোড কৰাৰ সঠিক নিয়মবোৰ কি কি ফেচবুকত ভিডিঅ' আপলোড কৰিলে কোন কি টেগ কি আপোনালোকৰ টাইটেল ডিছক্ৰিপশ্যন কিৱৰ্ডছ এইবিলাক ব্যৱহাৰ কৰিব লাগে সেইবিলাকৰ বিষয়ে অলপমান বহলাই জানিম যাতে আপোনালোকে ফেচবুক ভিডিঅ' আপলোড কৰিলে আপোনালোকৰ ভিডিঅ'ত বেছিকৈ বেছি ভিউজ আহে আৰু আপোনালোকে বেছিকৈ বেছি টকা উপাৰ্জন কৰিবলৈ সক্ষম হয় তাৰপিছত আছে আপোনালোকৰ 6 নম্বৰ অপশ্যনটো আছে ফেচবুক মনিটাইজেশ্যন প্ৰব্লেম ছল্ভ য'ত আমি শিকিম ফেচবুকত যিকোনো মনিটাইজেশ্যন প্ৰব্লেম আহিলে আপোনালোকে কেনেকৈ সেই প্ৰব্লেমবোৰ বা সেই সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পাৰিব কেনেধৰণৰ সমস্যা আহিলে কেনেকৈ সমাধান কৰিব লাগে আৰু সেই সমাধানবোৰ কিমান সময়ৰ ভিতৰত হয় এইবিলাক কথা আমি 6 নম্বৰ অপশ্যনটোত আমি বা 6 নম্বৰ পইণ্টত আমি জানিম তাৰপিছত আছে আপোনালোকৰ 7 নম্বৰ পইণ্ট য'ত আছে আপোনালোকৰ ফেচবুক পে আউট একাউণ্ট ছেটআপ এণ্ড বেংক একাউণ্ট লিংক য'ত আমি শিকিম ফেচবুকত পে আউট একাউণ্ট কেনেকৈ বনাব লাগে লগতে ফেচবুকৰ লগত বেংক একাউণ্ট কেনেকৈ লিংক কৰিব লাগে যাৰ দ্বাৰা আপোনালোকে ফেচবুকৰ পৰা উপাৰ্জন কৰা টকাখিনি যাতে আপোনালোকৰ পোনে পোনে আপোনালোকৰ বেংক একাউণ্টৰ থ্ৰুৰে আপোনালোকে ৰিচিভ কৰিব পাৰে চ' বন্ধুসকল তাৰপিছত আমি 8 নম্বৰ অপশ্যনটোত শিকিম বা 8 নম্বৰ পইণ্টত আমি শিকিম ফেচবুক কমিউনিটি গাইডলাইন য'ত আমি শিকিম ফেচবুকৰ কিছুমান নিয়ম নীতি যেনেকৈ ফেচবুকে বান্ধি দিয়ে সেইবোৰ নিয়ম নীতি কেনেকৈ মানি চলিব লাগে সেইবোৰ নিয়ম নীতি কি যাতে আপোনালোকে বেছি দিন ধৰি আপোনালোকে ফেচবুকত কাম কৰি থাকিব পাৰে কোনো ধৰণৰ সমস্যা নোহোৱাকৈ তাৰপিছত আপোনালোকৰ 9th নম্বৰ অপশ্যনত শিকিম ফেচবুক মনিটাইজেশ্যন ইম্পেক্ট চ' আপোনালোকৰ কিছুমান ক্ষেত্ৰত মানে 100ৰ ভিতৰত 60% মানুহৰ কি হয় যেতিয়া তেওঁলোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিব আৰম্ভ কৰিব তেওঁলোকৰ মানে ডলাৰ যেতিয়া তেওঁলোকৰ 25 বা 30 ডলাৰ হয় ফেচবুকে হোল্ড কৰি দিয়ে আৰু তেওঁলোকে পইচাটো মানে ওলাব নোৱাৰে চ' আপোনালোকে এনেধৰণৰ প্ৰব্লেম আহিলে কেনেকৈ ছল্ভ কৰিব লাগে এই 9 নম্বৰ অপশ্যনটো বা 9 নম্বৰ পইণ্টটোত আমি শিকিম তাৰপিছত চ' বন্ধুসকল 10 নম্বৰ অপশ্যনটোত আছে ফেচবুক ফাষ্ট পে'মেণ্ট উইথড্ৰল য'ত আমি শিকিম ফেচবুকৰ পৰা প্ৰথম যেতিয়া আপোনালোকে পইচা পাব কেনেকৈ ৰিচিভ কৰিব লাগে কেনেকৈ আপোনালোকে বেংক একাউণ্টৰ থ্ৰুৰে আপোনালোকৰ হাতত পইচাটো আহিব আৰু প্ৰথম পে'মেণ্টটো আপোনালোকে কেনেকৈ ফেচবুকৰ পৰা পাব আমি এই গোটেইখিনি বস্তু আপোনালোকৰ লগত আলোচনা কৰিম চ' বন্ধুসকল আপোনালোকৰ যদি এইবিলাক গোটেইখিনি বস্তু আপোনালোকে ভালদৰে বুজিব বিচাৰে আৰু আপোনালোকে ফেচবুকত ছাকচেছ হ'ব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব মই যেইকেইটা অপশ্যনৰ কথা ক'লোঁ এই 10টা পইণ্টৰ কথা ক'লোঁ সেই পইণ্টকেইটা মই আজিৰ পৰা 10 দিন মই ৰেগুলাৰ ভিডিঅ' আপলোড কৰিম আৰু এই 10টা পইণ্ট আপোনালোকৰ লগত আলোচনা কৰিম চ' বন্ধুসকল আজিলৈ এইখিনি আছিল আপোনালোকক আকৌ এবাৰ লগ পাম অন্যটো ভিডিঅ' মাজলৈ চ' আপোনালোকৰ যদি কিবা সুধিব থাকে বা মনত কিবা ডাউট থাকে আপোনালোকে মোক কমেণ্ট বক্সত জনাব পাৰে নহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি DM কৰিব পাৰে